Hi friends, welcome to my channel. Aji moi apnalukole eta recipe loi aisu motor pani recipe. Ekebare hoteler dore tasty ghorote hoje banabo pora eta recipe. Ei recipe tu sabosun apnaluke. Aru jodi mo recipe tu bhal lage please like koribo, comment koribo aru mo channel tu subscribe koribo boli akha korilu. Aru kakhor bell tu All TV devoted to him or video will like upon a look upon Potome Babo. Tetia Hale Ahoksun, my Kenneth Horne Bonasu motor pony, Apnalukusa. Oi Yarbabe pony a packet loy, yet piece piece quick at Telusu. Moya salted Dukan opera loy in silo. Apnaluke Korte Bonago Pare, pony. এয়া মই নেগেটৰে কাটি লৈছো তাৰ পাছত মই ইয়াৰ বাবে লৈছো বিলাহী দুটা জলকীয়া তিনিটা ৰসুন পিয়াজ আৰু আদা এইখিনি মই কাটি লৈছো এতিয়া মই মিক্সিত পিছি লম আমাৰ হৈ গ'ল এতিয়া পিউৰিখিনি তাৰ পাছত মই এখন পেন পাতি পনীৰখিনি অলপ ফ্রাই কৰি ল'ম কেতিয়াকে খাই ভাল লাগে সেইবাবে মই অলপ ফ্রাই কৰি লৈছো আপোনালোকে ফ্রাই নকৰাকেও বনাব পাৰে মই অকণমান হালধি ইয়াত দি লৈছিলোঁ এয়া মোৰ পনীৰখিনি ফ্রাই হৈ গ'ল অলপ অলপ ফ্রাই কৰিছিলোঁ মই তাৰ পাছত এতিয়া মই এখন পেন পাতি লৈছো আৰু এখন গৰম হৈ গ'ল এতিয়া মই ইয়াত তেল দিছো তেলখিনি অলপ গৰম হ'বলৈ দি লৈছো তেলখিনি গৰম হৈ গৈছে এতিয়া মই ইয়াত আধা চামচ সৰিয়হ দিছো সৰিয়হখিনি ভালদৰে ফুটাৰ পাছত মই পিয়াজ দিম ইয়াত এতিয়া মই হালধি আধা চামচ আৰু নিমখ টেষ্ট অনুসৰি দিম আৰু এতিয়া মই ভালদৰে এইখিনি পগাই ল'ম পিউৰিখিনি ভালদৰে পগাই লোৱাৰ পাছত এতিয়া মই ইয়াত মটৰখিনি দি দিম মটৰখিনি দি মই ভালদৰে লৰাই লৈ অলপ দেৰি ঢাকোন মেলি থৈ দিম
ভালদরে সিজিছে ইয়াত এতিয়া মই ধনিয়া পাউডাৰ আধা চামুচ আৰু গৰম মছলা আধা চামুচ দি লৰাই ল'ম এতিয়া মই ফ্রাই কৰা পনীৰখিনি ইয়াত দি ভালদৰে লৰাই লৈ পানী অলপ দি ঢাকোন মাৰি অলপ দেৰি উতলিবলৈ দিম দহ মিনিট সময় উতলোৱাৰ পাছত এতিয়া আমাৰ সকলোখিনি মিক্স হৈ গৈছে মই ধনিয়া পাত কেইখিলামান ইয়াত কাটি মিহিমিহিকৈ কাটি দি দিছোঁ এয়া আমাৰ মটৰ পনীৰ হৈ গ'ল এনেধৰণে বনাই আপোনালোকে ৰুটি পুৰি ভাত এইবিলাকৰ লগত খাব পাৰে একেবাৰে হোটেলতকৈ বহুত টেষ্টি হয় আপোনালোকে ঘৰত এনেদৰে সহজে বনাব পাৰে যদি মোৰ ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ থেংক ইউ